নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ। মই লৈ আহিছোঁ আজি চাউলেৰে তৈয়াৰ কৰা এবিধ পিঠা। এয়া সাধাৰণতে আমি ব্যৱহাৰ কৰা চাউল, পানী, দৈ, জিৰা, জলকীয়া আৰু আদা। আদাটো মই ৰুকি লৈছোঁ। আমি সকলো যিহেতু এতিয়া লকডাউনৰ কাৰণে ঘৰতে আছোঁ, আমাৰ সকলোৰে কিবা কিবি খাবলৈ মন যায়, সেয়েহে আজি এই নতুন ৰেচিপিটো লৈ আনিছোঁ আপোনালোকৰ মাজলৈ। কেনে পালে জনাব, লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। বলকচোন কেনেকৈ বনাই চাওঁগৈ। ইতিমধ্যে মই গেছত কেৰাহীটো দিছোঁৱে। তাৰে আগতে এই সাধাৰণতে ব্যৱহাৰ কৰা চাউলখিনি আমি গুড়া কৰি লওঁ। বলকচোন এয়া চাউলৰ গুড়ি মই তৈয়াৰ কৰি ল'লোঁ। ইয়াত এতিয়া মই দিম জিৰা, গোটা জিৰাখিনি ইয়াতে দি দিলোঁ, আদা, জলকীয়া, আৰু সোৱাদ অনুযায়ী অলপ নিমখ। এতিয়া আমি ইয়াত এড কৰিব যাই আছোঁ দৈ। দৈটো এইকাৰণে দিয়া হৈছে, দৈটো দিলে গোন্ধটো বৰ ধুনীয়া আহে আৰু খায়ো বৰ সোৱাদ লাগে। এই পিঠাটো মই আগতেও বনাইছিলোঁ, খাই বৰ সোৱাদ লাগে, সেয়েহে আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ এই নতুন পিঠাটো। আপোনালোকে বনাই খাই চাবচোন কেনেকুৱা লাগে। এতিয়া মই দিছোঁ অলপ পানী আৰু অলপ পানী, এতিয়া এইখিনি সুন্দৰকৈ মাঠিব লাগিব। আমাৰ ইতিমধ্যে মঠি লোৱা হৈ গ'ল। চাওকচোন কি ধুনীয়া হৈছে। ঘৰতে থকা দুবিধ সামগ্ৰী দি এই বস্তুটো বনাব পাৰি, দৈ আৰু চাউল। এতিয়া আমি এইখিনি কেৰাহীটোত দি দিওঁ। এতিয়া আপুনি সঘনাই লৰাই থাকক যাতে তলিত লাগি নাযায়। এই বস্তুখিনি একদম গোটা হৈ যাব লাগিব। মোৰ অলপ অলপ গোটা হ'ব ধৰিছেই। চাওকচোন কি ধুনীয়া হৈছে দেখিবলৈ, খাবলৈ বৰ সোৱাদ হয়। এবাৰ আপোনালোকৰ বনাই চাবচোন ঘৰতে। এয়া চাওক গোটা হৈ গ'ল, পানী শুহি লৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিওঁ। গেছ কম জুইত দি আপুনি এইটো বনাব। সামগ্ৰীখিনি মই কেৰাহীৰ পৰা উলিয়াই লৈ আনিলোঁ। এতিয়া এইখিনি আমি, ঠাণ্ডা হোৱা নাই, বহুত গৰম আছে, আটাৰ দৰে মঠিব লাগিব আমি এইখিনি সামগ্ৰী। এয়া ইতিমধ্যে ঠাণ্ডা হৈছে। এতিয়া মই হাতৰ মুঠিত অলপমান, দুইখন হাতত, হাতৰ তলত মই অলপ অলপ তেল সানি লৈছোঁ, কাৰণ সানি নল'লে গোটেই হাত দুয়োখনতে লাগি যায়, সেয়েহে মই হাতৰ তলত অলপ তেল সানি লৈছোঁ। আপোনালোকেও সানি ল'ব, এনেকৈ বনাই ল'ব। গোটেইকেইটা এইটো আকাৰত বনাই ল'ব। বেলেগ ষ্টাইলো দিব পাৰি, মই এনেকৈ বনালোঁ কাৰণ আগৰবাৰ অকণমান বেলেগ ষ্টাইলত দিছিলোঁ। এইবাৰ এইটো, এই মোৰ দুটা হ'ল। মই কেৰাহী গেছত দিছোঁৱে। আপোনালোকে এই ভিডিঅ'টো ভাল পালে লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট নিশ্চয় কৰিব। আৰু মই নতুন নতুন ভিডিঅ' লৈ আনি থাকিম। এয়া মোৰ হৈ গ'ল, দেখিছেনে কি ধুনীয়া হৈছে। দেখিবলৈ একদম লাৰুৰ দৰে হৈছে, নহয়নে। মোৰ কেৰাহীও গৰম হ'ল ইতিমধ্যে, কেৰাহীত তেল দিলোঁৱে। তেল গৰম হ'লে মই দিলোঁ
আপোনালোকে এনেকৈ বনাই বেলেগ এটা শ্বেপো দিব পাৰে, সেইটো আপোনালোকৰ কথা। মই এনেকুৱা শ্বেপ দিলোঁ। এয়া চাওকচোন দেখিবলৈ কি ধুনীয়া হৈছে, গম পাইনে চাউলৰ গুড়ি দি কৰা বুলি। এয়া মোৰ চাউলৰ গুড়িৰ পিঠা তৈয়াৰী। এয়া চাওকচোন কি কোমল হৈছে, খাবলৈ বৰ সোৱাদ হয় এই পিঠাটো। এবাৰ আপোনালোকেও খাই চাবচোন। আমিতো সদায় মিঠা পিঠাই খাওঁ চাউলৰ গুড়ি দি, এবাৰ নিমখে এই পিঠাৰ জুতি ল'বচোন, খাই বৰ সোৱাদ লাগে। এয়া মোৰ পিঠা তৈয়াৰী। আপোনালোকে এই ভিডিঅ'টো ভাল পালে লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট নিশ্চয় কৰিব। আপোনালোকে ভাল পালে মই আকৌ নতুন ভিডিঅ'লৈ আহিম। নমস্কাৰ, ধন্যবাদ।